হৃদয়খন কেতিয়াবা লঠঙা গছৰ দৰে হৈ পৰে। পাতবিহীন গছ আৰু তুমিবিহীন মই, দুয়োটাৰ জানো অস্তিত্ব আছে? মনত পৰেনে সেই আবেলিটোলৈ, যিদিনা তুমি আহিছিলা, আকাশৰ সুৰুজে মেলানি বাগিছিল। বুকুত বাজি উঠিছিল স্বৰ্গমৰ সাতোটা সুৰ। কলিজাৰ ধপধপনি আহি মোৰ কাণত ধৰা দিছিল। অজান আনন্দৰ ঢৌ যেন সৰ্বশৰীৰত বিয়পি পৰিছিল। তোমাৰ আগমনত মনে মোৰ নাচি উঠিছিল জানো। অলেখিত আৱেগৰ ঢৌবোৰে হৃদয়ত স্পন্দন তুলিছিল। নতুন হেঁপাহৰ ৰংবোৰ যে কৃষ্ণচূড়াৰ পাহিৰ দৰে ৰাঙলী হৈ পৰিছিল। উন্মাদ দুচকুৱে আজিও বিচাৰি ফুৰে তোমাৰ সেই নীলা দুচকুৰ তীৰ বিৰণী। এদিন যে সেই দুচকুতেই মই নিজকে বিচাৰি পাইছিলোঁ। সিদিনাৰ দৰে মৰমবোৰ আজিও তোমালৈ বুকু ভৰিয়াই আছে জানো। তোমাৰ প্ৰাণ চঞ্চলা হাঁহিবোৰৰ মাজতেই মোৰ সুখবোৰ বিচাৰি পাইছিলোঁ। তোমাৰ গীতৰ সুকোমল সুৰৰ সৈতে প্ৰতি নিশা উজাগৰি কটাইছিলোঁ। ক'ত গ'ল সেই ক্ষণবোৰ আজি যে নাই? ক'ত হেৰাল সেই সুৰবোৰ আজিচোন মই শুনা নাই? দু নয়নেৰে ধাৰাসাৰ ববলৈ ধৰিছে ভেটা দি ৰাখিব নোৱাৰা অশ্ৰুৰ কোবালত। যেন এক বুজাব নোৱাৰা বিষাদৰ বিননিয়ে কঁপাই তুলিছে মোক। এদিন যে আমি সপোন ৰচিছিলোঁ হৃদয়ত এখনি হেঁপাহৰ ঘৰ সজাৰ। হঠাতে অহা কাল ধুমুহা জাগে সকলো ভাঙি থৈ গ'ল। ডায়েৰীৰ পৃষ্ঠাবোৰ আজি উকা হৈ ৰ'ল। সপোন মাথো সপোন হৈ ৰ'ল। মোৰ কবিতাবোৰ যেন আজিকালি আধৰুৱা হৈ ৰ'ল। মোৰ ভগা কলিজাৰ আধৰুৱা সপোনৰ দৰে কলমটোৱেওচোন বিৰহৰ কথাকে কয়। সিদিনা যে মোৰ চকুত চকুৰে তুমি গাইছিলা সেই বিশেষ গীতটি। গানটোত গোৱাৰ নিচিনাকে আজিও সাৰে আছানে তুমি? মোৰ অবিহনে উজাগৰি নিশাবোৰ কষ্ট নহয়নে তোমাৰ? মইচোন আজিও আছোঁ একেদৰে প্ৰত্যেক দিনাই উজাগৰি ৰওঁ শীতানৰ গাৰতি দিয়াই। মনৰ কেনভাছত আজিও তোমাৰে প্ৰতিচ্ছবি উজলি উঠে দিনে নিশাই। পশ্চিমৰ পৰা হু হুকৈ অহা বতাহ জাকে আজিও তোমাৰে কথাকে কৈ যায়। মই স্বপ্নবিভোৰ, মোৰ সপোন ৰাজ্যত আকাশীলতাৰ দৰে বগাব ধৰিছে তুমি নামৰ ভাৱৰ সাঁকো। আকাশীলতাৰ মেৰপাকত লাহে লাহে সোমাই পৰিছোঁ আবদ্ধ মোৰ প্ৰাণ। মোৰ সপোনৰ মায়াজাল ফালি তুমি নীৰৱে ৰোৱা মোৰ কাষত আৰু শুনোৱা মোক মই পাহৰা গানবোৰ, যাৰ সুগন্ধিত হৃদয়ত নামে বসন্ত। কবিতাৰ কথা গায়ত্ৰী শইকীয়া, আবৃত্তি ৰূপজ্যোতি শৰ্মা।